কি কিনিব কি খাব বজাৰৰ অংকত লাগিল হঠাৎ জংকপংক পাচলিৰ বজাৰ গেলামাল দোকানত বাঢ়িল সামগ্ৰীৰ দাম লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ এটা দিনৰ পিছতে বাঢ়িল পেট্ৰল ডিজেলৰ দাম নিখাটোতে বাঢ়িল টোলগেটৰ কৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ আসনত পুনৰ নৰেন্দ্ৰ মোদী পাছে সলনি নহল ধাৰাবাহিক মূল্য বৃদ্ধিৰ কীৰ্তি এবাৰ পাচলি আৰু গেলামালৰ দোকানত দাম বৃদ্ধিৰ জুই পুনৰ সাধাৰণ জনতাৰ ওপৰত মাধমাৰ চৰকাৰ প্ৰশাসনৰ দুই এদিনতে বাঢ়িল চাউল মিঠাতেল দাইলকে ধৰি বহুকেইবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম পিছপৰি ৰোৱা নাই শাক পাচলিৰ বজাৰখন এশ পাৰ কৰিলে কেৰেলা গাজৰ বিলাহী বিট জিকাৰ দামে দামৰ চেঞ্চুৰী পাৰ কৰিলে পটল কবি বেঙেনা জলকীয়া জুই চাই পাচলিৰ দাম বজাৰ কৰিবলৈ যোৱা ক্ষোভিত গ্ৰাহকৰ মুখত নিৰাশাৰ স্থিতি মিঠাতেল দালি চেনি চব বাঢ়িছে জুই হৈ গৈছে বজাৰ মোনা ভৰাই বজাৰ কৰিবলৈ অহা গ্ৰাহকৰো পাচলিৰ দাম শুনি খঙে চুৰিৰ আগ পাইছে দুই এজনেতো কৈছে শাক পাচলি খোৱাতকৈ মাছ মঙহ খোৱাই ভাল বিলাহী তোমাৰ 120 টকা কিলো কৰিছে এতিয়া বিলাহী 120 টকা কিলো খাবৰ দিন নাই অলপমান বেছি দাম হলে মানে পনীৰ নিচিনা সৰু সৰু টুকুৰাতে বেচিব এতিয়া চব বস্তু দাম বেছি একো বস্তুৱে কিনিব নোৱাৰি চ' যিমান যি সোধা চব বস্তু দাম বেছি এতিয়া মানে ৰাইজৰ হাহাকাৰ হৈছে এতিয়া উপায় নাই কি কৰো গেলামাল আছে এতিয়া কোৱাৰ ন গেলামাল আছে বাকী এতিয়া মানে এনেকুৱা লাগিছে যেন মাছে অলপ অলপ লৈ পেলাই সাতদিনেই মাছ খাব লাগিব মুঠতে নিয়ন্ত্ৰণহীন মূল্য বৃদ্ধি ৰাম তামোন পৰিছে সাধাৰণ জনতাৰ মূৰত উপায়ো নাই টোপনিত লালকাল এমুনা চৰকাৰী দৰমহা পোৱা প্ৰশাসনিক মুৰব্বী আজি দেওবাৰ আৰু প্ৰশাসন বা চৰকাৰৰ যি ধৰণৰ ব্যৱস্থা থাকে সেই ধৰণৰ ব্যৱস্থাৰ পৰা কিন্তু তেওঁলোকে কিছু দূৰৈত থাকি নিজকে অৱস্থান লোৱা দেখিবলৈ পোৱা যায় কিন্তু আজি দেওবৰীয়া উৎসৱ তেওঁলোকে পালন কৰিছে ঠিকে কিন্তু সাধাৰণ জনতাই এই মূল্যবৃদ্ধিৰ মাজত এই জুই টুকুৰাৰ মাজত তেওঁলোকে জীৱন নিৰ্বাহ কৰিব লগাৰ নিচিনা ঘটনা ঘটিছে ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাস সিঙৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ18 অসম কি কিনিব কি খাব বজাৰৰ অংকত লাগিল হঠাৎ জংকপংক পাচলিৰ বজাৰ গেলামাল দোকানত বাঢ়িল সামগ্ৰীৰ দাম লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ এটা দিনৰ পিছতে বাঢ়িল পেট্ৰল ডিজেলৰ দাম নিশাটোতে বাঢ়িল টোলগেটৰ কৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ আসনত পুনৰ নৰেন্দ্ৰ মোদী পাছে সলনি নহল ধাৰাবাহিক মূল্য বৃদ্ধিৰ কীৰ্তি এবাৰ পাচলি আৰু গেলামালৰ দোকানত দাম বৃদ্ধিৰ জুই পুনৰ সাধাৰণ জনতাৰ ওপৰত মাধমাৰ চৰকাৰ প্ৰশাসনৰ দুই এদিনতে বাঢ়িল চাউল মিঠাতেল দাইলকে ধৰি বহুকেইবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম পিছপৰি ৰোৱা নাই শাক পাচলিৰ বজাৰখন এশ পাৰ কৰিলে কেৰেলা গাজৰ বিলাহী বিট জিকাৰ দামে দামৰ চেঞ্চুৰী পাৰ কৰিলে পটল কবি বেঙেনা জলকীয়া জুই চাই পাচলিৰ দাম বজাৰ কৰিবলৈ যোৱা ক্ষোভিত গ্ৰাহকৰ মুখত নিৰাশাৰ স্থিতি মিঠাতেল দালি চেনি চব বাঢ়িছে জুই হৈ গৈছে বজাৰ মোনা ভৰাই বজাৰ কৰিবলৈ অহা গ্ৰাহকৰো পাচলিৰ দাম শুনি খঙে চুৰিৰ আগ পাইছে দুই এজনেতো কৈছে শাক পাচলি খোৱাতকৈ মাছ মঙহ খোৱাই ভাল বিলাহী তোমাৰ 120 টকা কিলো কৰিছে এতিয়া বিলাহী 120 টকা কিলো খাবৰ দিন নাই অলপমান বেছি দাম হলে মানে পনীৰ নিচিনা সৰু সৰু টুকুৰাতে বেচিব এতিয়া চব বস্তু দাম বেছি একো বস্তুৱে কিনিব নোৱাৰি চ' যিমান যি সোধা চব বস্তু দাম বেছি এতিয়া মানে ৰাইজৰ হাহাকাৰ হৈছে এতিয়া উপায় নাই কি কৰো গেলামাল আছে এতিয়া কোৱাৰ ন গেলামাল আছে বাকী এতিয়া মানে এনেকুৱা লাগিছে যেন মাছে অলপ অলপ লৈ পেলাই সাতদিনেই মাছ খাব লাগিব মুঠতে নিয়ন্ত্ৰণহীন মূল্য বৃদ্ধি ৰাম তামোন পৰিছে সাধাৰণ জনতাৰ মূৰত উপায়ো নাই টোপনিত লালকাল এমুনা চৰকাৰী দৰমহা পোৱা প্ৰশাসনিক মুৰব্বী আজি দেওবাৰ আৰু প্ৰশাসন বা চৰকাৰৰ যি ধৰণৰ ব্যৱস্থা থাকে সেই ধৰণৰ ব্যৱস্থাৰ পৰা কিন্তু তেওঁলোকে কিছু দূৰৈত থাকি নিজকে অৱস্থান লোৱা দেখিবলৈ পোৱা যায় কিন্তু আজি দেওবৰীয়া উৎসৱ তেওঁলোকে পালন কৰিছে ঠিকে কিন্তু সাধাৰণ জনতাই এই মূল্যবৃদ্ধিৰ মাজত এই জুই টুকুৰাৰ মাজত তেওঁলোকে জীৱন নিৰ্বাহ কৰিব লগাৰ নিচিনা ঘটনা ঘটিছে ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাস সিঙৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট